অসমীয়াটো বিষয় পাহৰি থাকে জানো
Torco con voi a limone di botta. Election বুলি কলে আমার মানুহে কি কয় কি ভাবে আপোনালোকৰ ইয়াত গাঁৱত তেনেকা হয় মই দেখিছিল আৰু আমাৰ কাৰ বিয়াংলটো অক বেছি হয় ইলেকশন বুলি কলে আমি ভাবো এটো গাহৰি মাংস খাব লাগিব দুই পিছ মান আৰু 100 টকামান পাব লাগিব আৰু অলপমান পাৰিলে মদ অলপমান খাব পাৰিব লাগিব এইটো ইলেকশন আমি সেইটো ইলেকশন বুলি কওঁ হয় নে নহয় আৰু কেণ্ডিডেট সকলৰ পৰা বহুত টকা কৰিব मनसे जातिया दोनों गैरेंटी हरी जाने वाला दोनों जगह सिवान थाने का जगह थांग की थाने का कुम्बाई